হেল্ল ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ অন্য এটা ব্লগৰ সৈতে মোৰ চেনেল তৃষ্ণাজ হোম ডায়েৰীলৈ। আৰু আজিৰ ব্লগটো মই আৰম্ভণিতে দুকপিমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এয়া ফুৰিব যোৱা কিছুমান মুহূৰ্ত, যিহেতুকে এতিয়া ক'তো যোৱা নহয়, এনেদৰে ফটো চাইয়ে ভাল লগাব লগা হৈছে। গতিকে ভাবিলোঁ আজি আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ দুকপিমান ফটো। আৰু যে আমি বহুত ঠাই ফুৰিব গৈছিলোঁ, কিন্তু তেতিয়া মই ব্লগ ষ্টাৰ্ট দিয়া নাছিলোঁ, গতিকে এতিয়া অলপ অলপ ফটোবোৰ কেতিয়াবা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এইখিনিতে এয়া হাজবেণ্ডে জানুৱাৰীত গোৱা গৈছিলে, তাৰে দুকপিমান ফটো দেখুৱালোঁ আপোনালোকৰ লগত এয়া গোৱাত যাওঁতে উঠা। আৰু এতিয়াতো আৰু ক'তো যোৱা নহয়ে আৰু। আৰু তাৰপিছতে মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। এয়া বাবু চাওকচোন ক্ৰীম বিস্কুটখন মুখৰ অৱস্থা। আৰু এই টোপোলাটো দেখিছেনে ইয়াতে কি আছে? ইয়াতে আছে এই মাছখিনি, এয়া নিচলা মাছ। এয়া সৰু মাছখিনি হাজবেণ্ডে দি পঠিয়াইছে, এওঁ খাই ভালো পায় এয়া মাছখিনি। আৰু এইখিনি মই এতিয়া চাফা কৰি ল'ম। আৰু চাফা কৰাৰ কাৰণে মই শ্বপিং বোৰ্ডখনতে লৈ লৈছোঁ, যিহেতুকে এইখিনি মাছ বজাত খুব বেছি এটা একো দিগদাৰ নাই। আৰু এতিয়া যিহেতুকে পঠিত কাম নকৰি নকৰি একদম কেতিয়াবা কৰিব লাগিলে হেলা লাগে, মন নাযায় তলত বহি, গতিকে এনেদৰে অকণমান ইয়াতে মই চাফা কৰি লৈছোঁ মাছখিনি। আৰু খুব বেছি দিগদাৰো নহয় এয়া নিচলা মাছ বা সৰু মাছখিনি বাছি লোৱাতে, গতিকে এনেকৈয়ে লৈছোঁ। আৰু এইখিনি কঁঠালৰ গুটি, মই যোৱাটো ব্লগত দেখুৱাইছোঁৱে কঁঠাল, আৰু মই গুটি ভাল পাওঁ বুলিও কৈছোঁৱে। এইখিনি মই এতিয়া বাকলিখিনি এৰাই ডাঙৰ বাতি এটাত পানীত মই তিয়াই থৈছোঁ গুটিখিনি, বাকলিখিনি এৰাই যাতে ৰঙা বাকলিটো উঠি যায়, তাৰ কাৰণে পানীত তিয়াই থৈছোঁ। আৰু এইখিনি মই ভালদৰে গুচাই মেলি আজি এইখিনি দালিত দিম ফ্ৰেণ্ডছ। আৰু আজি মই এতিয়া দুপৰীয়াৰ সৈতে বনাব লৈছোঁ পটলৰ এটা খুব ধুনীয়া ৰেচিপি। আৰু আগতে বনাইছোঁ কিন্তু মই শ্বেয়াৰ কৰা নাই, ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু ইজি আৰু টেষ্টি হয় খাবলৈ পটলৰ ৰেচিপিটো, তেনেহ'লে চাই যাওকচোন ৰেচিপিটো কেনেকৈ বনাওঁ। বাৰু ডাঙৰ চাইজৰ চাৰিটা পটল লৈ লৈছোঁ, যিহেতুকে মানুহ কম আমাৰ, মই চাৰিটাই লৈছোঁ। আৰু এনেদৰে মই বাকলি গুচাই চাফা কৰি ল'লোঁ পটলকেইটা। আৰু মই বনাব লৈছোঁ কৈছোঁৱে মই পটলৰ খুব ধুনীয়া ৰেচিপি, এয়া মছলা পটল বনাম আজি, তাৰ কাৰণে মই চাৰিটা পটল লৈ লৈছোঁ। আৰু এতিয়া মই ধুই মেলি পটলখিনি অকণমান কাটি মাজৰ গুটিখিনি ওলাই লৈছোঁ, দুটা মই ৰেডি কৰি লৈছোঁৱে আৰু দুটা মই আপোনালোকক দেখুৱাম। আৰু পটলখিনি কাটি লওঁতে খুব সাৱধানেৰে ল'ব লাগিব যাতে দুফাল হৈ নাযায়, কেতিয়াবা সাধাৰণতে এনেদৰে কাটিলে দুফাল হৈয়ে যায় সাধাৰণ বেছিভাগে, গতিকে খুব সাৱধানেৰে কাটি ল'ব লাগিব যাতে গুটিখিনি ওলোৱাৰ কাৰণেহে কাটটো কৰিব লাগিব। আৰু পটলকেইটা অকণমান ডাঙৰ চাইজৰ হ'লে সুবিধা হয়, কিছুমান পটল একেবাৰে সৰু থাকে, সেইখিনি পটলত মছলা দি বনাবলৈ দিগদাৰ হয়, গতিকে অকণমান ডাঙৰ হ'লে ভাল। আৰু মোৰ এই পটলকেইটা আজি খুব ধুনীয়া আছিলে, ডাঙৰ চাইজৰে আছিল আৰু খুব কোমল ধৰণৰে আছিল পটলকেইটা, গুটিকেইটা যিহেতুকে খুব ধুনীয়া চাওকচোন। আৰু গুটিকেইটা মই ব্যৱহাৰ কৰিম এয়া ষ্টাফিং বনাওঁতে, এইখিনিৰে মই মছলাখিনি বনাই ল'ম। আৰু মই কাট কৰাৰ পিছত দেখুৱাই দিছোঁ অকণমান, খুব ধুনীয়াকৈ কটা হৈ গৈছে পটলকেইটা। আৰু গুটিখিনি এয়া দেখিছেনে বহুত চফ্ট হয়, এইখিনিও মই এতিয়া মছলাখিনিত ব্যৱহাৰ কৰিম। আৰু তাৰ বাবে মই অকণমান মছলাও ব্যৱহাৰ কৰিছোঁ, শুকান মছলা, এইখিনি অকণমান আপোনালোকক দেখুৱাইছোঁ এয়া গুটিখিনি। তাৰপিছত এয়া গৰম মছলা আৰু গ্ৰীণ চিলি মই এটা ব্যৱহাৰ কৰিছোঁ এনেদৰে সৰুকৈ কাটি, আৰু এইখিনি ৰেড চিলি পাউডাৰ, এইখিনি ধনিয়া পাউডাৰ আৰু অকণমান গোটা ধনিয়াও লৈছোঁ, মই ভাল পাওঁ ফ্লেভাৰটো, আৰু এইখিনি গোটা জিৰা আৰু অকণমান আমচুৰ পাউডাৰ লৈছোঁ। এইখিনি একেবাৰে অপশ্যনেল হয়, মোৰ আছিল আৰু মই ভাল পাওঁ দিলে, গতিকে সেইকাৰণে মই অকণমান দিছোঁ। আৰু এইখিনি হ'ল মোৰ মছলা, আজি মছলা পটল বনাবলৈ ৰেডি, এইখিনি মছলা প্ৰয়োজন হ'ব, এইখিনি মই ৰেডি কৰি লৈছোঁ। আৰু এয়া পটলকেইটা ধুই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। আৰু তাৰপিছত এখন কেৰাহী পাতি দিছোঁ গেছত, আৰু এতিয়া মছলাখিনি বনাই ল'ম। তাৰ কাৰণে তেল একদম অকণমান দিছোঁ, তেলখিনি, তেল বেছি নালাগে এই মছলাটো বনাওঁতে। আৰু এতিয়া গোটা মছলাখিনি দি দিছোঁ ইয়াতে, আৰু তাৰপিছত মই ইয়াতে গোটেই মছলাখিনিতো দিছোঁৱে। আৰু তাৰপিছত মই এটা ডাঙৰ চাইজৰ পিঁয়াজ ব্যৱহাৰ কৰিছোঁ, সেইখিনি সময়ত কেমেৰাটো একেবাৰে অফ আছিল, মোৰ দেখুওৱা নহ'ল, মই পিঁয়াজ এটাও ব্যৱহাৰ কৰিছোঁ। আৰু এইখিনি এতিয়া মছলাখিনি প্ৰায় ৰেডি হৈ গৈছে, আৰু সোৱাদ অনুযায়ী অকণমান নিমখ আৰু অকণমান হালধি দি, আৰু এইখিনি মোৰ এতিয়া ৰেডি হৈ গ'ল ষ্টাফিংটো। আৰু তাৰপিছত মই পটলকেইটা খুব ধুনীয়াকৈ ভৰাই ল'ম এতিয়া চামুচ এখনৰ সহায়েৰে।
আৰু এয়া চাওক মই ভৰাই লৈ আছোঁ পটলকেইটা। এয়া প্ৰথমটো এয়া মই ভৰাই ল'লোঁ। আৰু পটলকেইটা মই আজি ফ্ৰাইহে কৰিছোঁ। এনেকুৱা মছলা পটলৰ গ্ৰেভিও বনাব পাৰে, মছলা এনেদৰে ভৰাই দি ভাজি অকণমান গ্ৰেভি ধৰণৰো কৰিব পাৰে। মই কিন্তু ফ্ৰাইয়ে কৰিছোঁ আজি, গ্ৰেভি কৰিলেও খাই ভাল লাগে। দৈ দি এনেদৰে গ্ৰেভি ধৰণৰো কৰিব পাৰে। আৰু মছলা পটলটো খাবলৈ খুব ভাল লাগে, ৰুটিৰ লগত খায়ো ভাল লাগে। আমি বাৰু ভাতৰ লগতে খালোঁ যিহেতুকে দুপৰীয়া বনাইছিলোঁ, আৰু খুব ভাল লাগিল। হাজবেণ্ডেও বহুত ভাল হোৱা বুলিয়ে ক'লে। মই জ্বলা কমকৈ দিছোঁ অকণমান, যিহেতুকে ৰঙা জলকীয়া পাউডাৰো দিছোঁ, গতিকে কেঁচা জলকীয়া মই এটাই ব্যৱহাৰ কৰিছোঁ আৰু বাবুই খাব, সেইকাৰণে মই এটাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে বেছিও ব্যৱহাৰ কৰিব পাৰে। এয়া চাওক মই ৰেডি কৰি লৈ আছোঁ এতিয়া পটলকেইটা। ৰেচিপিটো যদি চাই ভাল পায় তেনেহ'লে ট্ৰাই কৰি চাব পাৰে, যিসকলে ট্ৰাই কৰা নাই। খুব ইজি হয় আৰু একো বেছি যোগাৰো নালাগে, ঘৰত যিখিনি আমাৰ থাকে সদায় সেইখিনিৰে বনাব পৰা যায়, গতিকে ট্ৰাই কৰি চাব পাৰে যদি ভাল পায়। আৰু আজিৰ ভিডিঅ'টো যদি সকলোৱে চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। খুব ধুনীয়াকৈ মছলাখিনি ভৰাই লৈছোঁ মই, আৰু এইখিনি অকণমান ৰৈ গৈছিল, এইখিনি মই এতিয়া বাকী দুটাত অকণমান কম হোৱা যেন লাগিছে, গতিকে সেইখিনিতে গোটেইখিনি ভৰাই মই ৰেডি কৰি ল'ম। এয়া চাওক অকণমান কম হোৱা যেন লাগিছে, গতিকে অকণমান ৰৈও গৈছে যিহেতুকে, সেইখিনি মই এতিয়া এই বাকী দুটাত ভৰাই ল'ম। এয়া চাওক সেইখিনি মই এতিয়া ভৰাই লৈ আছোঁ ৰৈ যোৱাখিনি। আৰু এতিয়া মই গোটেইখিনি ভালদৰে হাতেৰে ভৰাই দিছোঁ। দেখুৱাই দিছোঁ, ধুনীয়াকৈ হৈ গ'ল এতিয়া ৰেডি। আৰু এইকেইটা এতিয়া ফ্ৰাই কৰাৰ কাৰণে ৰেডি হৈ গৈছে। এয়া চাওক মছলা পটল ৰেডি হৈ গৈছে, এতিয়া ফ্ৰাই কৰিব বাকী আছে। আৰু মই ফ্ৰাই কৰাৰ কাৰণে মই টাৱা এখন ব্যৱহাৰ কৰিছোঁ, কেৰাহীটো পাৰি কিন্তু মই টাৱাত অকণমান সুবিধা পাওঁ, গতিকে মই টাৱাখনতে ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই টাৱাখন পাতি দিছোঁ গেছত, তাৰপিছত তেল অকণমান সৰহকৈ দিম, যিহেতুকে মই আজি ফ্ৰাইয়ে বনাম, গ্ৰেভি নবনাওঁ, গতিকে তেল দি দিছোঁ এয়া মই। আৰু তাৰপিছত মই পটলকেইটা খুব ধুনীয়াকৈ এনেদৰে বহাই দিছোঁ। আৰু গেছটো মন কৰিব, গেছটো একদম মিডিয়ামতে ৰাখিব, একদম হাই ফ্লেমত ৰাখিলে পটলকেইটা জ্বলি যাব, যিহেতুকে পটলকেইটা সিজিব লাগিব, গতিকে মিডিয়াম হিট ৰাখিলে পটলকেইটা সিজি উঠিব। আৰু অকণমান সময়ৰ কাৰণে ঢাকনিখনো মাৰি দিছোঁ মই। আৰু এয়া মোৰ চাওকচোন কঁঠালৰ গুটি দিয়া দাইল, লগত আলুও দিছোঁ বইল, দালিখন এতিয়ালৈকে বাৰু তেল মৰা নাই, কিন্তু এয়া মোৰ গুটিকেইটা খুব ধুনীয়াকৈ চাফা কৰি এৰাই লৈছিলোঁ যে, আৰু দালিত এনেদৰে দিলে গুটিকেইটা ভালদৰে চাফা কৰিলে দালিখনৰ কালাৰটোও ভালেই থাকে, নহ'লে অকণমান ৰঙা ৰঙা হৈ যায় দালিখন। আৰু এয়া চাওক পটলকেইটা খুব ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, একদম ছফ্ট হৈ গৈছে, আৰু অলপ সময় থাকিলে হৈ যাব, ধুনীয়াকৈ সিজি গৈছে পটলখিনি। আৰু খাবলৈ সঁচাকৈ ধুনীয়া হৈছিল, বহুত টেষ্টি হৈছিল পটলৰ এয়া মছলা পটল ফ্ৰাইটো, খুব ধুনীয়া হৈছিলে খাবলৈ। এতিয়া যিহেতুকে হৈছেই প্ৰায়, মই জুইটো একেবাৰে চিমত ৰাখিছোঁ এতিয়া, আৰু এইখিনি এতিয়া মই অকণমান সময় 5 মিনিটমান থৈ এইখিনি মই এতিয়া নমাই ল'ম। এয়া চাওক জুইটো একেবাৰে চিমত থৈ দিছোঁ এতিয়া মই, আৰু এইখিনি ৰেডি হৈ যাব এতিয়া। আৰু এইখিনি পূৰা ৰেডি হোৱাৰ পিছত দেখুৱাইছোঁ, চাওকচোন কিমান ধুনীয়াকৈ সিজি গৈছে, বহুত ছফ্ট হৈছিলে। আৰু এয়া পিছফালটোও মই দেখুৱাই দিছোঁ ওলটাই পেলাই, এয়া চাওকচোন পিছফালটো খুব ধুনীয়াকৈ কালাৰ এটাও আহিছে আৰু বহুত ছফ্ট হৈছিলে, সিজি গৈছিল খুব ধুনীয়াকৈ।
আৰু তাৰ পিছত মই আনফালে দেখুৱাইছোঁ এয়া সৰু মাছকেইটা মই চাফা কৰি লোৱা দেখুৱাইছোঁ আপোনালোকক। সেইখিনি মই এতিয়া ভাজিব লৈছোঁ। এয়া তাত মই ভাজোঁতে অকণমান বেচন দি লৈছোঁ, নিমখ হালধি সানাৰ লগতে অকণমান বেচনো সানি লৈছোঁ। আৰু বেচন সানিলে সাধাৰণতে কি হয়, কেতিয়াবা আমাৰ কেৰাহীত লাগি ধৰে, চাবচোন সৰু মাছ ভাজিলে বেচন দি এনেকৈ সানি ভাজিলে লাগি নধৰে কেৰাহীটো, এয়া দেখিছেনে ধুনীয়াকৈ ভজা হৈ যায়। হেল্ল' ফ্ৰেণ্ডছ, আৰু তাৰ কাৰণে মই চিজ লৈছোঁ আৰু এয়া স্লাইচ আৰু ফ্ৰেঞ্চ ফ্ৰাইজ বনাম। তাৰ কাৰণে দুটা আলু লৈ লৈছোঁ ডাঙৰ চাইজৰ। আৰু ঘৰতে কেতিয়াবা এনেদৰে বনাই খাইও ভাল লাগে, চিম্পুল ধৰণে বনাই খায়। তাৰ কাৰণে এয়া মই আলু কাটি লৈছোঁ ডাঙৰ ডাঙৰকৈ, অকণমান মোটা ধৰণে, যিহেতুকে ফ্ৰেঞ্চ ফ্ৰাইজৰ কাৰণে অকণমান ডাঙৰ চাইজৰ এনেদৰে কাটি ল'ব লাগিব, দীঘল দীঘলকৈ। মই এনেকৈ কাটি লৈছোঁ, অকণমান ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক। আৰু এইখিনি এতিয়া হৰাহী এটাত থৈ দিছোঁ মই পানীখিনি যাবৰ কাৰণে। তাৰপিছত এয়া মই কেৰাহীত তেল দিছোঁ গৰম হ'বলৈ ফ্ৰেঞ্চ ফ্ৰাইজখিনিৰ কাৰণে। আৰু আনফালে মই ৰেডি কৰি লৈছোঁ চেণ্ডউইচকেইটাৰ কাৰণে, চেণ্ডউইচ ৰেডি কৰি আছোঁ। তাৰ কাৰণে মই শ্লাইচত প্ৰথমতে টমেট' চচ দি দিছোঁ। তাৰপিছতে মই অকণমান চিলি চচটো দি দিছোঁ। আৰু এইখিনি দিয়াৰ পিছত, যিহেতুকে মই একো ভেজিটেবলছ ব্যৱহাৰ কৰা নাই, অকল চিজৰে বনাইছোঁ, গতিকে চচে প্ৰথমতে বেটকেইখন চচ লগাই লৈছোঁ। এয়া অকণমান চিলি চচো দিছোঁ। আৰু তাৰপিছত অকণমান ৰেড চিলি পাউডাৰ ওপৰত ছিটিয়াই ল'ম। তাৰপিছত চিজ দি ৰেডি হৈ যাব এইখিনি। তাৰপিছত বাটাৰ অকণমান দি তাত সেকি ল'ম। আৰু আমি সন্ধিয়াটো খুব ধুনীয়াকৈ এনজয় কৰিলোঁ চেণ্ডউইচ আৰু ফ্ৰেঞ্চ ফ্ৰাইজেৰে। আৰু এতিয়া ৰেডি হৈ গৈছে, এতিয়া মই ইয়াতে চিজখিনি দি ল'ম। আৰু এয়া বাবুৰ কাৰণে, তাৰ কাৰণে মই চিলি চচটো ব্যৱহাৰ কৰা নাই, এনেদৰে অকণমান টমেট' চচটোৱে দি লৈছোঁ। আৰু এতিয়া মই চিজখিনি ওলাই আছোঁ, চিজখিনি দি দিম। ভাঙি যায় খুব ভাল ধৰণে ধৰিব লাগে চিজখিনি। আৰু এটা ৰেডি হৈ গ'ল চেণ্ডউইচ, আৰু এতিয়া আনটো ৰেডি কৰি লৈ আছোঁ। ইয়াতে মই চিলি চচ ব্যৱহাৰ কৰা নাই, বাবুৱে অকণমান জ্বলা পাব পাৰে বুলি। একেবাৰে ভাঙি যায় লাৰিলে, গতিকে খুব সাৱধানেৰে দিছোঁ আৰু অকণমান ভাঙিয়ে গ'ল। কেতিয়াবা এনেদৰে ভাল লাগে, ট্ৰাই কৰি চাব পাৰে, এনেদৰে খাই ভাল লাগে চিজ চেণ্ডউইচ একদম চিম্পুল ধৰণে, ট্ৰাই কৰি চাব পাৰে। আৰু এই দুটা এতিয়া মোৰ ৰেডি হৈ গ'ল, ইয়াতে ওপৰত মই এতিয়া বাটাৰ দি সেকি ল'ম। তাৱাখন দি দিছোঁ, আৰু ইফালে কেৰাহীও গৰম হৈছেয়ে ফ্ৰেঞ্চ ফ্ৰাইজৰ কাৰণে। এতিয়া বাটাৰ লগাই লৈছোঁ ওপৰত চেণ্ডউইচকেইটাৰ ওপৰত, এতিয়া মই বাটাৰ লগাই লৈছোঁ। আৰু আনফালে ফ্ৰেঞ্চ ফ্ৰাইজখিনিও বহাই দিছোঁ। এতিয়া তেলখিনি যিহেতুকে গৰম হৈছে, ইয়াতে মই অকণমান হালধি ব্যৱহাৰ কৰিছোঁ, হালধি একদম অকণমান আৰু নিমখ সোৱাদ অনুযায়ী। আৰু তাৰপিছত এইখিনি ভজা হোৱাৰ পিছত অকণমান ৰেড চিলি পাউডাৰ আৰু চাট মছলাৰে এইখিনি সানি লৈছোঁ খুব ধুনীয়াকৈ, একদম চিম্পুল ধৰণে ঘৰত বনাইছোঁ। বহুত ভাল লাগিল ফ্ৰেঞ্চ ফ্ৰাইজখিনি আৰু চেণ্ডউইচো। অকণমান বহল ধৰণে কৰি লৈছোঁ আলুখিনি। এতিয়া আনটো ফালে মই বাটাৰ লগাই দিছোঁ,
বেছি আছিল গতিকে অকণমান কলা ধরনের হয়ে গেল আর এটা মানে ঢাকনিখন দিয়ে দিছিল তারপর মানে এনেদরে কাট করে লোক চেন্ডিজ কেটে এসা ওসরপা দেখাইছো চেসখিন খুব ধুনকে গলি গেছে আর চেন্ডিজটি দেখবও ভাল হয়েছে খাবলেও ভাল হয়েছে সিম্পলকে বনাইছো আনফালে ফ্রেঞ্চ ফ্রাইনখিনিও রেডি হয়েছেই প্রায় এসা রেডি হয়ে গেছে ইয়াতে মানে অকান এটা চাট মশলা আর রেড চিলি পাউডার দিল ঘরতে এনেদরে কেতিয়াবা ট্রাই করে চালে ভাল লাগে সদায় তো বজারের বস্তু আমি খাওয়াই ঘরতে এনেদরে সিম্পলকে বনায় খালে কেতিয়াবা ভাল লাগে এসা খুব ধুনিয়া হয়েছিল এয়া মই চাট মশলা দি লৈছো তারপর আমি স্যান্ডউইচ আর ফ্রেঞ্চ ফ্রাই এনজয় করলো লগত একটা পেপসি লো পেপসিরে এয়া সব মানে দেখাইছো সম্পূর্ণ হওয়ার পিছত লগত একটা পেপসির বটল লো অল্প ঠান্ডারে খালো পেপসিরে সন্ধ্যাটো অকান এনেদরে এনজয় করলো লগত লো টমেটো সস আর যদি ভিডিওটি শেষে চাই ভাল পালে তেন লাইক করব আজিলে আহিছো পুনের একটা নতুন ভিডিওর সহ পড়ার আশার আজিলে বাই বাই।